Hello friends, মোৰ নাম সিদ্দিক আৰু আপোনালোকে চাই আছে সিদ্দিক টিউটোৰিয়েল ইউটিউব চেনেল। ওকে ফ্ৰেন্ডছ, তো মই আজি এইটো ভিডিঅ'ৰ মাধ্যমত আপোনালোকৰ সৈতে ডিসকাস কৰিম উৎপাদক। যিকোনো সংখ্যা এটাৰ উৎপাদক বুলি ক'লে একচুয়ালি আমি কি বুজো? ওকে, এটাৰ বিষয়ে ডিসকাস কৰা হ'ব উৎপাদক। তাৰ পিছত ডিসকাস কৰা হ'ব আপোনাৰ মৌলিক সংখ্যা। মৌলিক সংখ্যা কি বা কোনবিলাক সংখ্যা মৌলিক সংখ্যা হয়। তাৰ পিছত আমাৰ ডিসকাস কৰা হ'ব যৌগিক সংখ্যা, কোনবিলাক যৌগিক সংখ্যা। ওকে, তো মই প্ৰথমে আপোনালোকৰ লগত ডিসকাস কৰিম যে উৎপাদক কি বা যিকোনো সংখ্যা এটাৰ উৎপাদক বুলি ক'লে আমি কি বুজো। ওকে, তো উৎপাদক প্ৰথমে কি ডিসকাস কৰিম? উৎপাদক। তো যিকোনো সংখ্যা এটাৰ প্ৰথমে আপুনি শুনিলক যে যিকোনো সংখ্যা এটাৰ উৎপাদক বুলি ক'লে আমি এইটোৱে বুজো যে সংখ্যাটোক যিবিলাক সংখ্যাৰে হৰণ কৰিব পৰা যায় সেইবিলাক সংখ্যাই হ'ল প্ৰদত্ত সংখ্যাটোৰ উৎপাদক। ওকে, যিকোনো সংখ্যা এটাৰ উৎপাদক মানে কি যে সংখ্যাটোক যিবিলাক সংখ্যাৰে হৰণ কৰিব পৰা যায় সেই সংখ্যাবিলাকেই হ'ল প্ৰদত্ত সংখ্যাটোৰ উৎপাদক। তো আপোনালোকে নিশ্চয় কথাটো অলপ মই ডেফিনেশ্যনত কৈছো, সেইকাৰণে বুজিবলৈ যদি টান পাইছে মই উদাহৰণৰ সৈতে বুজাই দি আছো সুন্দৰকৈ। আপোনালোকে নিশ্চয় ইয়াত মনোযোগ দিব। কি যে মই কৈছো যে যিকোনো সংখ্যা এটাৰ উৎপাদক মানে কি সংখ্যাটোক যিবিলাক সংখ্যাৰে হৰণ কৰিব পৰা যায়। মই উদাহৰণ হিচাপে 6 ললো। মই 6ৰ কি উলিয়াম? উৎপাদক উলিয়াম। যে একচুয়ালি 6ৰ উৎপাদক কোনবিলাক বা কি 6ৰ উৎপাদক হয়। তো 6ৰ উৎপাদক বুলি কোৱাৰ লগে লগে আপোনালোকে নিশ্চয় জানিব লাগিব যে 6ৰ উৎপাদক এইটো জানাৰ আগত আপোনালোকে এটা কথা মনত ৰাখিব যে যিকোনো সংখ্যা এটাৰ উৎপাদক, ওকে, যিকোনো সংখ্যা এটাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে সদায়ে হ'ব। ওকে, 1 আৰু সংখ্যাটো নিজে সদায়ে হ'ব। তো ইয়াত আছে 6ৰ উৎপাদক কি? মই কৈছো যিকোনো সংখ্যা এটাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে অলৱেজ হ'ব বা সদায় হ'ব। 6ৰ উৎপাদক তেনেহ'লে তো 1 হ'ব, 6 হ'ব। কিয়নো মই কৈছো যে যিকোনো সংখ্যা এটাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে সদায় হ'ব। তেনেহ'লে যদি মই তোমাক কওঁ যে 5ৰ উৎপাদক কি? 1 আৰু 5 হ'ব, হয়নে নাই? 1 আৰু 5 হ'ব। যদি মই তোমাক কওঁ যে একচুয়ালি 8ৰ উৎপাদক কি? 1 আৰু 8 এই দুটাটো উৎপাদক হ'ব, অলৱেজ হ'ব, মনত ৰাখিব। যদি মই কওঁ যে 1000ৰ উৎপাদক কি? 1 আৰু 1000 এই দুটাটো হ'ব। তাৰোপৰি সংখ্যাটোক যিবিলাক সংখ্যাৰে হৰণ কৰিব পাৰি বা ভাগ কৰিব পাৰি সেইবিলাক সংখ্যাই হ'ব প্ৰদত্ত সংখ্যাটোৰ উৎপাদক। তো ইয়াত চাওক মই 6ৰ উৎপাদক উলিয়াবলৈ চেষ্টা কৰি আছো, হয় নাই? তো 6ৰ উৎপাদক 1 আৰু 6 এই দুটাটো সদায় হ'ব, হয় নাই? আৰু কোনবিলাক হ'ব? 1ৰ পিছত 2 আমি চেক কৰিম যে 6ৰ উৎপাদক হয় নে নহয়। কেনেকৈ চেক কৰিম? যে 2ৰ আপোনালোকে নিশ্চয় সৰুতে পঢ়ি আহিছে যে 2ৰ ঘৰ নেওতা, 2ৰ ঘৰ নেওতা পৰিলে 6 আহে নে নাই? 2 1 গুণ 2, 2 2 গুণ 4, 2 3 গুণ 6 আহে নে নাই? নিশ্চয় আহে। সেইকাৰণে 2 6ৰ উৎপাদক হ'ব। কিয় হ'ল 2 6ৰ উৎপাদক? কাৰণ 2ৰে 6ক হৰণ কৰিব পৰা যায়। কাৰণ 2ৰ ঘৰ নেওতা পৰিলে 6 আহে, 2 3 গুণ 6। এতিয়া কথা হ'ল 3 উৎপাদক হ'বনে নাই? 3ৰ ঘৰ নেওতা পৰক 6 আহে নে নাই? 3 1 গুণ 3, 3 2 গুণ 6, নিশ্চয় 6 আহে। তেনেহ'লে 3 হ'ব 6ৰ উৎপাদক, হয়নে নাই? তাৰপিছত 4 উৎপাদক হ'বনে নাই? 4ৰ ঘৰ নেওতাৰ পৰিলে 6 আহে জানো? নিশ্চয় নাহে। 4 1 গুণ 4, 4 2 গুণ কিমান হ'ব? 8, হয়নে নাই? 4 2 গুণ 8 হ'বনে নাই? 8 কি 6তকৈ ডাঙৰ, এইটো 6ক এৰি গ'ল, হয়নে নাই? ইয়াৰ দ্বাৰা এইটো বুজা যায় যে 6ক 4ৰে হৰণ কৰিব পৰা নাযায়। তেনেহ'লে 6ৰ উৎপাদক নহয়। এতিয়া আমি 5ৰে ট্ৰাই কৰিম। 5ৰ ঘৰ নেওতা পৰিলে আপোনাৰ 6 আহে নেকি? 5 1 গুণ 5, 5 2 গুণ 10, নিশ্চয় নাহে। তো তেতিয়াহ'লে 5 6ৰ উৎপাদক নহয়। এইটো 6টো হয়, কাৰণ মই তোমাক কৈছো যিকোনো সংখ্যা এটাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে সদায়ে হ'ব। ওকে, তো নিশ্চয় এইটো আপোনালোকে বুজি পাইছে। যদি বুজি পোৱা নাই মই আকৌ আন এটা উদাহৰণৰ সৈতে আপোনালোকক বুজাবলৈ চেষ্টা কৰি আছো। মই ইয়াত আন এটা উদাহৰণ লৈছো আপোনাৰ 8। ওকে, মই ইয়াত 8ৰ উৎপাদক উলিয়াম, ঠিক আছে? মই কি কৈছো যে যিকোনো সংখ্যাটোৰ উৎপাদক 1 আৰু সংখ্যাটো নিজেই সদায় হ'ব। 1 আৰু 8 তো হ'ব, হয়নে নাই? এতিয়া কথা হ'ল 8 2 দিয়ে প্ৰথমে চেক কৰিম যে 2ৰ ঘৰ নেওতা পৰিলে 8 আহে নে নাই। অৰ্থাৎ
আমি 8ক 2 হৰণ কৰিব পাৰোনে নাই তো 8ক নিশ্চয় 2 হৰণ কৰিব পৰা যায় কাৰণ 2 1 গুণ 2 2 2 গুণ 4 2 3 গুণ 6 2 4 গুণ 8 সেই কাৰণে 2 উৎপাদক হ'ব হয়নে নাই তাৰ পিছত 3 ৰে 8ক হৰণ কৰিব পৰা যায় নে না যায় তো 3 ঘৰ নেওতা পৰক 8 আহে নে নাই 3 1 গুণ 3 3 2 গুণ 6 3 3 গুণ 9 হয়নে নাই নিশ্চয় 8 নাহে 9 8 গুছি গল হয়নে নাই সেই কাৰণে 3 8ৰ উৎপাদক নহয় তাৰ পিছত 4 ঘৰ নেওতা পৰিলে নিশ্চয় 8 আহে 4 2 গুণ 8 সেই কাৰণে 4 ইয়াৰ উৎপাদক হ'ব 5ৰ ঘৰ নেওতা পৰিলে 8 আহে জানো নিশ্চয় নাহে সেই কাৰণে 5 উৎপাদক নহয় 6ৰ ঘৰ নেওতা পৰিলে আহে নিশ্চয় নাহে সেই কাৰণে 6 উৎপাদক নহয় 7ৰ ঘৰ নেওতা পৰিলে এইটো নাই সেই কাৰণে 7 উৎপাদক নহয় কিন্তু 8 তো উৎপাদক হ'ব কিয়নো 8 আছে 1 আৰু সংখ্যাটো নিজে অলৱেজ উৎপাদক হয় 8 তো মই লিখিছো হয়নে নাই তো আপোনালোকে নিশ্চয় বুজি পাইছে যে উৎপাদক মানে কি যে যিকোনো সংখ্যাটাৰ উৎপাদক মানে কি যে সংখ্যা এটাক যিবিলাক সংখ্যাৰে হৰণ কৰিব পৰা যায় সেইবিলাক সংখ্যাকে প্ৰদত্ত সংখ্যাটাৰ উৎপাদক বুলি কয় হয়নে নাই তো তাৰ পিছত ডিসকাস কৰিম যে মৌলিক সংখ্যা আৰু যৌগিক সংখ্যা কি তো মই অলপ আগতে তোমালোকক কৈ দিল যে যিকোনো সংখ্যাটাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজেই হ'ব হয়নে নাই আৰু বাকি যিবিলাক সংখ্যাৰে হৰণ কৰিব পৰা যায় সেইবিলাক সংখ্যাই হ'ব উৎপাদক হয়নে নাই এতিয়া কথাটো হল মই ইয়াত দুটা এক্সাম্পল লৈছো এক্সাম্পল দুটা হল এটা লৈছো মই আপোনালোকৰ 6 আৰু এটা লৈছো 7 ওকে তো 6 ৰ উৎপাদক কি হ'ব মই অলপ আগতে কলো যিকোনো সংখ্যাটাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে সদায় হ'ব তেনেহলে 6 ৰ উৎপাদক কি 1 আৰু 6 তো হ'বই তাৰোপৰি যিবিলাক সংখ্যাৰে 6ক হৰণ কৰিব পৰা যায় সেইবিলাক সংখ্যাই হ'ব 6 ৰ উৎপাদক 2 ৰে 6ক হৰণ কৰিব পৰা যায় 2 6 ৰ উৎপাদক হ'ব 3 ৰে হৰণ কৰিব পৰা যায় 3 হ'ব 4 ৰে না যায় কাৰণ 4 ৰ ঘৰ নেওতা পৰিলে আমাৰ 6 নাহে 5 ৰ ঘৰ নেওতা পৰিলে 6 নাহে সেই কাৰণে আমি 4 দিয়ে 5 দিয়ে 6 হৰণ কৰিব নোৱাৰো সেই কাৰণে 4ও 6 ৰ উৎপাদক নহয় 5ও 6 ৰ উৎপাদক নহয় কিন্তু 6 6 ৰ উৎপাদক হয় মই তোমাক কৈছো যিকোনো সংখ্যাটাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে সদায় হয় হয়নে নাই তাৰ পিছত 7 ৰ উৎপাদক মানে কি যিকোনো সংখ্যাটাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে তো সদায় হ'ব তাৰোপৰি যিবিলাক সংখ্যাৰে হৰণ কৰিব পৰা যায় সেই সংখ্যাবিলাক হ'ব কি হ'ব 7 ৰ উৎপাদক ইয়া চাও 2 ৰ ঘৰ নেওতা পৰিলে 7 নাহে 3 ৰ ঘৰ নেওতা পৰিলেও 7 নাহে 4 ৰ ঘৰ পৰিলেও নাহে 5 ৰ ঘৰ পৰিলেও নাহে 6 ৰ ঘৰ পৰিলেও নাহে সেই কাৰণে ইয়াৰ উৎপাদক সেইবিলাক নহয় কি হ'ব 1 আৰু 7 সেই দুটাই হ'ব মই তোমাক কৈছো যে যিকোনো সংখ্যাটাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে সদায় হয় সেই কাৰণে 7 ৰ উৎপাদক 1 আৰু 7 বাকি একো নাই ইয়াত কথাটো হল 7 ৰ উৎপাদক কেৱল 1 আৰু 7 আছে বাকি একো নাই সেই কাৰণে এইটো হ'ব আপোনাৰ মৌলিক সংখ্যা এটো কি সংখ্যা মৌলিক সংখ্যা এটো হ'ব মৌলিক সংখ্যা এটাৰ মৌলিক সংখ্যা কি ক'ব পাৰো যে যিবিলাক সংখ্যাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজেই আৰু বেলেগ উৎপাদক নাই সেই সংখ্যাবিলাকক কোৱা হয় মৌলিক সংখ্যা মানে ইয়াত 7 আছে 7 1 আৰু 7 1 আৰু সংখ্যাটো নিজেই নিজৰ বাহিৰে আৰু বেলেগ ইয়াৰ উৎপাদক হয় নেকি যেমন 2 3 4 5 এইবিলাক 7 ৰ উৎপাদক হয় নেকি মানে যিবিলাক সংখ্যাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজেই আৰু বেলেগ উৎপাদক ইয়াৰ নাই সেইবিলাকে হ'ব আমাৰ মৌলিক সংখ্যা যেমন 7 এটা মৌলিক সংখ্যা কাৰণ 7ৰ 1 আৰু 7 এই দুটাৰ বাহিৰে আমাৰ আৰু বেলেগ কোনো উৎপাদক নাই 7ৰ হয়নে নাই সেই কাৰণে 7 এটা মৌলিক সংখ্যা কিন্তু 6 1 আৰু 6ৰ বাহিৰেও ইয়াত 2 আৰু 3 এই দুটা 6ৰ মৌলিক উৎপাদক হয় হয় নহয় 1 আৰু 6 সেই দুটা এৰিও আমাৰ 6ৰ উৎপাদক 2 আৰু 3 হয় সেই কাৰণে 6টো মৌলিক সংখ্যা নহয় তেতিয়াহলে কি সংখ্যা এইটো আমাৰ যৌগিক সংখ্যা বুজি পাইছে না তেনে এইটো হ'ব যৌগিক সংখ্যা এটা হ'ব যৌগিক সংখ্যা তেতিয়াহলে মৌলিক সংখ্যা মানে কি যে যিবিলাক সংখ্যাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজেই সেইবিলাক হল মৌলিক সংখ্যা আৰু যিবিলাক সংখ্যাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজেৰ বাহিৰে বেলেগ উৎপাদক থাকে হয় নাই সেইবিলাক হ'ব যৌগিক সংখ্যা ইয়াত মই
আন এটা উদাহৰণৰ হৈতে আপোনালোকক বুজাবলৈ চেষ্টা কৰিম তো এট ফার্স্ট আপনি শুনক যে উৎপাদক কি যে উৎপাদক আমাৰ কি আছিল যে যিকোনো সংখ্যাৰ এটাৰ উৎপাদক মানে হল সংখ্যাটোক যিকোনো সংখ্যা এটাক যিবিলাক সংখ্যাৰে হৰণ কৰিব পৰা যায় সেইবিলাক সংখ্যাই হল প্ৰদত্ত সংখ্যাটোৰ উৎপাদক হয়নে নাই এতিয়া কথা হল মৌলিক সংখ্যা এটো কি যে যিবিলাক সংখ্যাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজেই আৰু বেলেগ কিবা নাই বেলেগ কিবা কিবি উৎপাদক নাই সেইবিলাকে হ'ব মৌলিক সংখ্যা আৰু যিবিলাক সংখ্যাৰ উৎপাদক 1 আৰু তাই নিজেৰো বাহিৰে বেলেগ কিবা কিবি উৎপাদক থাকে সেইবিলাক সংখ্যা হ'ব যৌগিক সংখ্যা মই এটা উদাহৰণ লৈছো মই 15 ঠিক আছে 15 লৈছো আৰু আন এটা উদাহৰণ লৈছো মই তোমাৰ আৰু এটা উদাহৰণ লৈছো 11 ওকে তো 15 এইটো 15 আছে 15 1 আৰু 15 এই দুটা তো 15 উৎপাদক হ'ব মই তোমাক কৈছো যে যিকোনো সংখ্যাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে সদায় হয় হয় না এতিয়া কথাটো হল 15 কিহেৰে হৰণ কৰিব পৰা যায় 3 এৰে হৰণ কৰিব পৰা যায় 15 হয় নাই তেনেহলে 3 15 উৎপাদক হ'ব তাৰ পিছত 5 এৰে হৰণ কৰিব পৰা যায় নিশ্চয় 5 15 উৎপাদক হ'ব আৰু বাকিবিলাকে না যায় 6 7 8 এইবিলাক পৰিলে এইবিলাকৰ নামতাৰ ঘৰ পৰিলে আমাৰ 15 নাহে হয় নাই আৰু বাকি 15 উৎপাদক নাই এতিয়া কথাটো হল 11 ৰ উৎপাদক 11 ৰ উৎপাদক কি 1 আৰু সংখ্যাটো নিজে তো সদায় হ'ব হয় নাই 1 আৰু 11 সদায় হ'ব মই তোমাক কৈছো যিকোনো সংখ্যাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে সদায় হয় তাৰোপৰি যিবিলাক সংখ্যাৰে এই সংখ্যাটোক হৰণ কৰিব পৰা যাব সেইবিলাকে হ'ব ইয়াৰ উৎপাদক 11 আৰু এনেকুৱা কোনো সংখ্যাই নাই যে যিটো সংখ্যাৰে 11ক হৰণ কৰিব পৰা যায় আপোনালোকে নিশ্চয় ভাবি চাওক যে 2 ৰ ঘৰ নামতা পৰিলে 11 নাহে 3 ৰ ঘৰ পৰিলেও নাহে 4 ৰ ঘৰ পৰিলেও নাহে 5 ৰ ঘৰ পৰিলেও নাহে সেই কাৰণে আমাৰ 11টা হ'ব মৌলিক সংখ্যা হয়নে নাই 11টা হ'ব মৌলিক সংখ্যা কিন্তু আমাৰ 15টা হ'ব যৌগিক সংখ্যা 15টো হ'ব যৌগিক সংখ্যা কিয়নো 15ৰ উৎপাদক 1 আৰু 15ৰ বাহিৰে বেলেগ কিবা কিবি আছে উৎপাদক হয়নে নাই বেলেগ কিবা কিবি আছে 3 আৰু 5 হয়নে নাই সেই কাৰণে 15টো হ'ব যৌগিক সংখ্যা আৰু 11টা হ'ব মৌলিক সংখ্যা তো মনত ৰাখিব যিকোনো সংখ্যাৰ উৎপাদক মানে কি যে সংখ্যাটোক যিবিলাক সংখ্যাৰে হৰণ কৰিব পৰা যায় সেইবিলাক সংখ্যাই হ'ব প্ৰদত্ত সংখ্যাটোৰ উৎপাদক তাৰ পিছত মৌলিক সংখ্যা যিবিলাক সংখ্যাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজেই আৰু বেলেগ কিবা কিবি নাই সেইবিলাক হ'ব মৌলিক সংখ্যা আৰু যৌগিক সংখ্যা কি যিবিলাক সংখ্যাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজৰ বাহিৰেও বেলেগ কিবা কিবি থাকে সেইবিলাক হ'ব যৌগিক সংখ্যা ওকে